মানুহৰ জীৱনত কোনো বস্তুৱে স্থায়ী নহয়। ৰূপ সৌন্দৰ্যই হওক বা টকা পইচাই হওক কোনো স্থায়ী নহয়। ঠিক তেনেকৈ আজি এয়া মোৰ দাঁতটো স্থায়ী হৈ নাথাকিলে, এইটো দাঁত একদম অৱস্থা নোহোৱা হৈছিলে। আজি বহুকেইদিনে হ'ল অসুখত ভুগি আছিলোঁ। এতিয়া মই আজি ডক্টৰৰ ওচৰত আহিছোঁ, এয়া ডক্টৰৰ ওচৰত আছোঁ মই। ইয়াৰ পিছতেই যিখিনি কৰিব লাগে সেইখিনি কৰিব, মানে একদম উঠাই পেলাম আৰু আজি দাঁত যি অৱস্থা হৈছে মোৰ। ভালেই বাৰু, বৰ্তমান ভালেই বুলি ক'ব লাগিব। আচলতে আজি বহুত কেইদিন হ'ল মই দাঁতৰ অসুখত ভুগি আছোঁ। কৈছিলোঁ মই মোৰ জন্মদিনৰ দিনাও মই হস্পিটেলত যাব লগা আছে। টোটেলি মই একদম গুচাই দিলোঁ। আচলতে কিমান আৰু এই বিষটোকে লৈ থাকিব, সেইকাৰণে একদম উঠাই কিনে চফা। যোৱাকালি মই চিলাই খুলি আনিলোঁ, এতিয়া অকণমান খাব পাৰিম বুলি কৈছে। এইকেইদিন খোৱা নাই মানে খাইছোঁ, যেনিবা একদম জুলীয়াকৈ খাব দি আছিলে, জুলীয়া বস্তু নৰম বস্তু এনেকৈ খাব দিছিলে, সেনেকৈ খাইছোঁ আৰু এতিয়া ভাল পাইছোঁ যেনিবা অকণমান। কিন্তু একদম টোটেলি বিষটো মানে শেষ হোৱা নাই, এতিয়াও আছে বিষ হয়। এইখিনি অকণমান ফুলাৰ নিচিনাও হৈ আছে, আপোনালোকে দেখিছে চাগে, এইখিনিত কৈ এইখিনি অকণমান ফুলাৰ নিচিনা হৈ আছে। আৰু এই সন্মুখতে উঠোৱা হ'ল দাঁত, এই বুঢ়ীয়া হৈ গ'লোঁ আৰু, দাঁত উঠালোঁ বুঢ়ী হৈ গ'লোঁ। এতিয়া উপায় নাই, পূজাৰ বতৰ, এতিয়া ল'ৰা ছোৱালীক উৎসৱ যিকোনো নহয় এটা আহিলে কাপোৰ লাগিবই, কিবা লাগিবই, আৰু নিজৰো বেয়া লাগে দিয়কচোন কিবা এটা দিব নাপালে। গতিকে বেলেগ একো নহ'লেও এই দাঁতৰ বিষ লৈ কিনে, দাঁতৰ হেৰি দাঁত উঠাই লৈ আনিলোঁ, বিষ লৈ কিনে আজি এপাক যাম বুলি ভাবিছোঁ। আৰু কি কি বজাৰ হয় চাই লওঁ, আপোনালোকক দেখুৱাম, গতিকে চাই থাকিব শেষলৈকে। এডভান্সত অফাৰ লৈ লৈ কিনে একদম আমি হাইৰাণ হৈ গ'লোঁ, ইমান অফাৰ দিছে, এইটো বজাৰ অফাৰ, এইটো বজাৰ অফাৰ। বহুত গিফ্ট আই দি আছে, মানে 10,000ৰ ওপৰত যদি আপোনালোকে বজাৰ কৰে তেতিয়াহ'লে 2,000ত আপোনালোকে ফাষ্টটেগৰ ঘড়ী বা টাইটান বা সোনাটা যিকোনো ঘড়ী আপোনালোকে ল'ব পাৰিব। আৰু এতিয়া আমি গিফ্ট আইটেম ল'বলৈ আহিছিলোঁ, যিবিলাক আমি কুপনত পাইছোঁ মানে বজাৰ কৰোঁতে, যিবিলাক কিহৰ হয় এইটো কি পালা এইটো তুমি? কিচেন চেট, গ্ৰাইণ্ডাৰ চেট, প্ৰেষ্টিজৰ গ্ৰাইণ্ডাৰ চেট, তাৰপিছত আৰু আছে এইটো বাউল চেট, মানে টি চেট। বজাৰ কৰা হৈছে আৰু কি বজাৰ কৰিলোঁ পূজা বুলি আপোনালোকক অকণমান দেখুৱাওঁ। পূজা বুলিতো সকলোৰে এটা মনত হেঁপাহ থাকে, এটা আনন্দ উৎসৱৰ দিন। পূজা বুলি ক'লে আচলতে কিমান এটা ভাল লগা দিন নহয় জানো? আমি কিন্তু সেই দিনবোৰ নাপালোঁ, কাৰণ আমি সৰু থাকোঁতে যিটো আমাৰ উৎসাহ উল্লাস কৰাৰ দিন আছিলে সৰুতে পূজা বুলি, সেইখিনি সময় কিন্তু আমি তেনেকুৱা কোনো ধৰণৰ পূজাৰ উৎসাহে নাপালোঁ। কাৰণ আমাৰ ভকতৰ মানুহ, আমাৰ শংকৰসংঘৰ ভকত আছিলে আমাৰ মাহঁতৰ ঘৰ, মাহঁতে কোনোদিনে পূজা বুলি ক'লে কাপোৰটো নিদিয়ে পূজা বুলি, আৰু পূজা চাবলৈও দিয়া নাছিলে। মানে ভকতৰ ল'ৰা ছোৱালীয়ে পূজা চাবলৈ হেনো নাপায়, গতিকে পূজা চাবলৈ যাব দিয়া নাছিলে, মানে মূৰ্তি চাবলৈ নাপায়, গতিকে পূজা চাবলৈ যাব দিয়া নাছিলে। আৰু আমিও সেনেকৈ মান্তি হৈছিলোঁ, পূজা চাবলৈ যোৱা নাছিলোঁ, পূজাত কাপোৰ দিয়া নাছিলে, মান্তি হৈছিলোঁ, তেনেকৈয়ে পাৰ হৈ গ'ল। আৰু যেতিয়া ডাঙৰ হ'লোঁ, দায়িত্ব আহিলে, তেতিয়া নিজলৈ ভবা নাযায় আচলতে দিয়কচোন। কিবা এটা যদি কাৰোবাক দিব পাৰোঁ যিটো মনটোত ভাল লগা, সেইখিনিয়ে আচলতে বহুতখিনি ভাল লগা। গতিকে পূজা বুলি ক'লে নিজলৈ নহ'লেও আনলৈ কিবা এটা যদি সৰুকৈ হ'লেও আনিব পাৰোঁ তেতিয়াহ'লে মনটোত বহুতখিনিয়ে ভাল লাগে। গতিকে বহুত বজাৰ কৰা নাই, যদিও অকণমান অকণমান কিবা বজাৰ কৰা হৈছে। গতিকে আহকচোন চাওঁ কিনো বজাৰ কৰিলোঁ, ভাল পায় নে নাপায় আপোনালোকে জনাব কেনেকুৱা পায়। দেখাম বাৰু মই কি কি আনিছোঁ।
মই একদম দোকানী হৈ কিনে পঢ়ি গৈছোঁ এতিয়া। আৰু কি কি বস্তু ল'লোঁ মই আপোনালোকক দেখুৱাম পূজা বুলি। আচলতে বহুত একো লোৱা নাই, বাবাৰ কাৰণে কাপোৰ আৰু মোৰ অৰ্থ অনুযায়ী বজাৰ কৰিব লাগিব। প্ৰতি বছৰে এইবছৰ যদি বেলেগ এজনক দিছোঁ, নেক্সট ইয়াৰ কোনোবা বেলেগ এজনক, যেনেকৈ নহয় একেলগে গোটেইবিলাককে দিব নোৱাৰিলেও প্ৰতি বছৰে মানে এটা বছৰত যদি কোনোবা দুজনক দিলোঁ, আন এটা বছৰত কোনোবা দুজনক দিলোঁ, তেনেকৈ দিবলৈ চেষ্টা কৰোঁ। আৰু এইবাৰো ঠিক তেনেকৈয়ে আনিছোঁ। আৰু এইটো এটা ফ্ৰক আনিছোঁ, ইমান মৰম লাগিছে নহয় জানো ফ্ৰকটো, চাওকচোন ইমান মৰম লগা, একদম দেখিলেই পিন্ধু পিন্ধু লাগে। আচলতে বাচ্চাবিলাকৰ কাপোৰ ইমান ধুনীয়া নহয় জানো, সৰু সৰু ছোৱালীবিলাকৰ, দেই ল'ৰাবিলাকৰ কাপোৰ ক'বলৈ নাযাওঁ, কিন্তু ছোৱালীবিলাকৰ কাপোৰবিলাক ইমানেই মৰম লাগে। এইটো পিংক কালাৰ, ইমান ধুনীয়া লাগিছে ফ্ৰকটো। আৰু এটা আনিছোঁ দেই ফ্ৰক মই, আৰু এইটো এটা ফ্ৰক, এটা ফ্ৰক ইমান ধুনীয়া লাগিছে নহয় জানো, ভাল লাগিছে। আপোনালোকৰ ভাল লাগিছেনে ফ্ৰককেইটা? মোৰ ওচৰৰ পৰাই দেখি আছে তাৰমানে ফ্ৰক আনিলোঁ এইকেইটা। তাৰপিছত ঠিক আছে, বাচ্চাৰ টি চাৰ্ট আৰু এনেকুৱা আনিছিল আৰু টি চাৰ্ট আৰু আছে। আৰু মোৰ ভণ্টি এজনী আছে, ভণ্টিৰ ছোৱালীজনীৰ কাৰণে আনিছোঁ এযোৰ আজিকালি চুইডাৰ ওলাইছে বাচ্চাবিলাকৰ, তাই অলপ যিহেতু ডাঙৰ হৈছে 10-12 বছৰৰ কাৰণে আনিছোঁ এনেকুৱা, মানে চুইডাৰ আৰু ইয়াৰ পাতিয়লা পেণ্ট হৈছে টপ, মানে চুইডাৰ। অৱশ্যে একো লোৱা নাই যদিও লৈছোঁ দেই, এযোৰ কাপোৰ লৈছোঁ চাদৰ দেখুৱাই আছে আৰু শ্বাৰ্ট লোৱা গৈছে, আৰু চেণ্ডেল লোৱা গৈছে এযোৰ মাৰ কাৰণে লাগে, মানে পূজা বুলি চেণ্ডেলকে এযোৰ লৈছোঁ আচলতে, আৰু বেলেগ একো লোৱা নাই। আৰু কেইযোৰমান চাদৰ মেখেলা লৈছোঁ, বাকী বেবীৰ কাৰণে লোৱা হৈছে ইয়াৰ কাপোৰ, আৰু টি চাৰ্ট লোৱা হৈছে, কেইটামান টি চাৰ্ট লোৱা হৈছে এনেকৈ আমাৰ ভাইটি, তাৰপিছত এনেকৈ দিব লাগিব, এনেকৈ টি চাৰ্ট কেইটামান লোৱা হৈছে ভাইটিকেইটাৰ কাৰণে, তাৰপিছত দেউতাৰ কাৰণে চাৰ্ট এইটো, তাৰপিছত এইটো হৈছে ভাইটিৰ কাৰণে চাৰ্ট, এইটো হৈছে ভাইটিৰ কাৰণে চাৰ্ট, আৰু এইটো মিষ্টাৰে লৈছে মিষ্টাৰৰ কাৰণে চাৰ্ট, আৰু বাবাৰ কাৰণে এইটো মিষ্টাৰে পেণ্টটো লৈছে, দি পূজাত পিন্ধিব বুলি মিষ্টাৰে চাৰ্ট আৰু পেণ্ট লৈছে, বাবাৰ কাৰণে টি চাৰ্ট আৰু পেণ্ট এটা লোৱা আছে, পেণ্টটো ভিতৰতে থাকিলে চাগে, আৰু তাৰ কাৰণে জোতা এযোৰ লোৱা গৈছে, এইযোৰ চাদৰ মেখেলা কেনেকুৱা লাগিছে? আচলতে একদম ইউনিক ষ্টাইল, মই লৈ আহিলোঁ আপোনালোককো দেখুৱাইছোঁ, এইটো আনকমন বুলি কৈছে। আচলতে ভাল লাগে, নিজে হেণ্ডমেড কাপোৰবোৰ ভাল লাগে সচৰাচৰ, গতিকে এযোৰ লৈ আনিলোঁ। কেনেকুৱা লাগিছে, ভাল লাগিছেনে কাপোৰযোৰ? এতিয়া লাইট মেহেন্দি গ্ৰীণ, আৰু এইটো হৈছে লাইট মেৰুন কালাৰ, আৰু ইয়াতে হোৱাইট আৰু গ্ৰীণ মেহেন্দি গ্ৰীণ কালাৰেৰে কৰিছে, বুটা বনাইছে, এইটো হেণ্ডমেড কাপোৰ হয়, সম্পূৰ্ণ দেখা বুলি মোৰ কাপোৰ মেখেলা আৰু মোৰ ভাল লাগিছে, আপোনালোকে জনাব, কাৰণ আচলতে খাব লাগে নিজৰ পচন্দত আৰু পিন্ধিব লাগে বোলে আনৰ পচন্দত, গতিকে এবাৰ আপোনালোকেও জনাব কেনেকুৱা লাগিছে। মোৰ ভাল লাগিছে, আপোনালোকেও জনাবচোন কেনেকুৱা। আৰু এযোৰ কাপোৰ, এযোৰ মিচিং ডিজাইন চে পিয়'ৰ কটন বুলি কৈছে, পিয়'ৰ নুনি কটন নে পিয়ৰ এচি কটন কিবা, এযোৰ মোৰ নহয় দিয়া, দেই ভণ্টি এজনীৰ কাৰণে আনিব দিছিলে, তাইৰ কাৰণে আনিছোঁ মই, মই দেখুৱাইছোঁ এবাৰ আপোনালোকক, এখন মেখেলাখন এযোৰ ভণ্টি এজনী আনিব দিছিলে, সেইটোৰ কাৰণে অনা হৈছে, মোৰটো দেখুৱালে সেইটো মোৰ কাৰণে আছিলে বাৰু, এযোৰ ভণ্টিৰ কাৰণে আনিব দিয়াৰ কাৰণে আনিছোঁ, আৰু এইখন হৈছে চাদৰখনটো হেভি কাম কৰা আছে, বৰ ভাল লাগিছে কাপোৰযোৰ, পাৰিলে পিছত এযোৰ মই ল'ব লাগিব, এতিয়া এযোৰ হেভি কাম কৰা আছে কাপোৰযোৰ আচল, আৰু
Swali Hokolor, Unotom Prio was to say, Mane Unotom Dubolotaka was to say jewelry, a rope cup, a pomoy de Hualu, a rumoy de Hualu, a rumoy Kiki jewelry, Kinilu, Zunka, Zunka Lulu. বেছি লোৱা নাই তিনিযোৰ লৈছো আৰু যে জুমকা কোন যে জুমকা ভাল লাগিছে বেছি এযোৰ এযোৰ জুমকা আৰু এযোৰ হৈছে ইয়া জুমকা আৰু এযোৰ এনেকুৱা লাগিছে Puzar Dokan for Napnal Gog de Hagos Money Puzar upon one G Bozar Polo in Yapnal Gog de Hualu Puza Bully Polo Yakin Kapale Zonapo or Abnaliki Kiki Bozar Korile Donabosan, Donabu Napahari Baru with Abnaka Senalti Notunhoi Tetehole, subscribe for Napahari Baru Kahote Toka Bell icon to Abnalke Click Kuribo, Kyono more Notunka, he will get video home with the Tepum Potome, Abnalke, the Hibole Pai. Aslota Abnalke, comment box of Donabosan, Kenka Pale, Murkun Homo video with Abnalke, Halpai, more hen embroidery kora kapur video homu bhal pai ne mo blogs pur bhal pai apnalke please comment kori janabosun aru aji apnalke kapur kun dur beshi bhal pale please comment kori kine janabo aru hokolu loike pujar bahut bahut shubhechha janalo ma devi durgai hokolure akhabur puran korok hokoluke kukhole rakho hokoluke mongole rakho অপায় মঙ্গল দূর কৰক তাকে কামনা কৰি নতুন নতুন ভিডিও লৈ আহাৰ প্ৰতিশ্ৰুতিৰে আজিলে বিদায় লৈছো তেতিয়া লৈকে চাই থাকিব মিটলি সহৰিয়াৰ ইউটিউব চেনেল বাই বাই টেক কেয়াৰ লাভ ইউ অল